বহুত টকা আছে তাৰ লগত, একে ৰাতি দূৰাব পাৰিবি? কিমান টকা আছে বাইদেউ? এয়াহে নেকি আমাৰ মৰমৰবোৰ আচল চৰিত্ৰ? চিন্তা নকৰিবাচোন, মই আছো নহয়। দাদাই যদি সেই পইচাখিনিৰ অপব্যৱহাৰো কৰে, মই তোমাক উভতাই দিম সেই পইচা। তোমাৰো মনত প্ৰতিশোধ আছে, দুখ আছে, খং আছে, মোৰো মনত লোভ আছে। গতিকে দূৰে কথা ভাবি চলিলে হ'ল আৰু ন? অ' আৰিয়ান আহিছা? বাহ বাহ বাহ, দিয়া ভালে আছা? আছো। হ'ব হ'ব, বাহ বাহ। মোৰ যে হিংসা লাগিছে, মোক কোনেও মৰমেই নকৰে। এতিয়াও আছে পইচা, এইবাৰ চাওঁ কাৰ কিমান দম। কিমান কি হ'ল, বল পৰিল নেকি? মই আগতেই কৈছিলোঁ তোৰ অকাত নাই। যদি কস্তুৰী এনেকৈ তোমালোকৰ ঘৰত দুখ সহ্য কৰি থাকিব লগা হয়, তুমি কিন্তু সহ্য নকৰিবা। প্ৰয়োজন হলে কস্তুৰীক লৈ তুমি তোমাৰ ঘৰৰ পৰা আঁতৰত থকাৰ ব্যৱস্থা কৰিব লাগিব। জয়াৰ লগত কি ইমান কথা পাতিলা? আপোনাকনো কিয় লাগে, আপুনি শুই নাথাকে কিয়? কি হ'ল, এনেকুৱা কৰিছে যে? মই কি এনে দুখ লগা কথাটো ক'লোনো? মই তোমাৰ কথাত গুৰুত্ব দিয়া নাই, তোমাৰ কথাত মই দুখো কৰা নাই। এই ছোৱালীজনী যোৱাৰ কাৰণেহে মোৰ দুখ লাগিছে। আপুনি মোৰ কথাত গুৰুত্ব নিদিয়ে। দিয় দিয়া গুৰুত্ব, নহ'লে কাইলৈৰ পৰা পাকঘৰ বন্ধ কৰি দিবা। বন্ধ কৰিয়ে দিম, মই নিজে বনাম, মই নিজে বনাই খাব জানো। বনাওঁ দিয়া, তুমি চিন্তা কৰিব নালাগে। মই বনালে যে পাকঘৰটো লেতেৰা কৰোঁ ন, ভয় কৰিছা? ফোন এটা কৰোঁ, মই কস্তুৰীক ফোন কৰাৰ কথা সুধিছোঁ। যদি আমাৰ ছোৱালীজনীৰ জীৱনত আমি সুখ বিচাৰোঁ, তেনেহ'লে আৰিয়ানক হাতৰ মুঠিত ৰাখিব লাগিব। আমি কোনো চল নকৰোঁ, যি কৰিম মৰমেৰে কৰিম, মৰমৰ বান্ধোনত আৰিয়ানক ৰাখিম। তুমি এইবোৰ কি কথা কৈছা অঞ্জলি? তোমাৰ পৰা মই এনেকুৱা কথা আশা কৰা নাই। ময়ো ভবা নাছিলোঁ জীৱনত কেতিয়াবা এনেকুৱা কথা কম বুলি, কিন্তু কিছুমান কথা পৰিস্থিতিত উপলব্ধি কৰা হয়। ধেত, মই এইবিলাকৰ মাজত আৰু কিয় সোমাইছো? ইফালে আৰিয়ানৰ মাক, আনফালে আৰিয়ানৰ শাহু, দুয়োৰে মাজত আৰিয়ানক লৈ টনা আজৰা। মই আৰু কস্তুৰী এই খেলৰ দৰ্শকহে মাত্ৰ।
নিধি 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 উঠাচোন নিধি উঠাচোন নিধি নিধি উঠাচোন নিধি আরিয়ান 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 মায়ে মাতিছে এ ৰাতিখন ৰবা মই চাইছোঁ ৰাতি হৈছে বহুত তুমি শুই থাকাকৈ যোৱা মই কিবা ব্যৱস্থা কৰি আছো এতিয়ালৈকে তেজস ঘৰলৈ অহা নাই বাবে সকলোৰে চিন্তা হৈছে আটাই চাগে চিন্তা কৰিছে চিৰি ঘৈণীয়েকজনীৰ যে কি অৱস্থা হৈছে বেয়াই লাগে নিধি লৈ পাই আপুনিতো ৰাতিপুৱাহে আহিব তই মোক অৰ্ডাৰ দিছ নেকি ছাৰ দাদা ৰাতি তিনিটা বাজিছে শুন মইহে তোৰ দাদা তই মোৰ দাদা নহয় আৰু দাদা হ'বলৈ চেষ্টাও নকৰিবি এই বয়সত এনেকুৱা হয় টোপনি কম হয় বাৰ্ধক্য এইবুলি তুমি মোক নুদুখিবা মোৰ চিন্তাত তোমাৰ টোপনি নাহিল ৰবা তাক এটা ফোন কৰো কাটি দিলে এতিয়া হিৰোই কি ক'ব জানো ঘৰৰ পৰা ফোন আহিছে ইমাৰজেঞ্চি ঘৰলৈ যাওঁ ঐ কিমানবাৰ কৈছো তোক খেলি থাক বুলি কোনো নিচিনা পুকি থাকি গৈছে কি হ'ল দাদা সোনকালে ঘৰলৈ আহ তই মোক অৰ্ডাৰ দিছ নেকি ছাৰ দাদা ৰাতি তিনিটা বাজিছে শুন মইহে তোৰ দাদা তই মোৰ দাদা নহয় আৰু দাদা হ'বলৈ চেষ্টাও নকৰিবি শাসন কৰি দেখুৱাবলৈ আহিছে শুই থাক ৰাতিপুৱা পইচা ঘটিবলৈ যাব লাগিব নহয় আৰু ডিষ্টাৰ্ব নকৰিবি মোক যেইটাই নাবাজক ৰাতি শুনিছানে তাৰ কথা খং নকৰিবচোন বাদ দিয়া যি কৰে কৰক মই এইবোৰত নুসুমাওঁ তাৰ জীৱন সি যেনেকৈ ধ্বংস কৰিব তুমি জানানে সৰুৰ পৰা মই কিমান লাজ পাই আহিছো লাজ পাওঁ মই তাক দাদা বুলি পৰিচয় দিবলৈ বিশ্বাস ৰাখক আৰ্যন নিজে দাদা সলনি কৰিব এই ভিকাৰী বুলি ভাবো চা চা এইখিনি শেষ নোহোৱালৈকে খেলি এইটো
এতিয়া চাওকাৰ কি ইমান সোনকালে দুৱাৰখন খুলি দিলে যে গোটেই ৰাতি তাৰমানে ইয়াতেই কটাই দিলা। এই বয়সত এনেকুৱা হয়, এই টোপনি কম হয়, বাৰ্ধক্য এইবুলি তুমি মোক নুদুখিবা। মোৰ চিন্তাত তোমাৰ টোপনি নাহিল, ইয়াত মোৰ কোনো দুখ নাই, সব প্রকৃতির নিয়ম হয়নে? কিমান হারিলে? 2 লাখ। হেল্ল' কি দুটি মনৰ জনা কৰ পোহৰ চৌপাশে দুটি মনৰ জনা কৰ পোহৰ চৌপাশে নিজৰ দুখত টোপনি ক্ষতি কৰিব আৰু এনেকুৱা দেখুৱাব যেন মোলৈহে ৰৈ আছে। নিধি, ৰাতি অলপ পাৰ্টি কৰিলো, তুমি বেয়া পালা নেকি? মইনো কিয় বেয়া পাম? বিয়া কৰালে বুলিয়েই আপোনাৰ কি বন্ধু বান্ধৱী নাথাকিব নেকি? কিন্তু কি হ'ল আপোনাৰ? নহয় মানে বন্ধুবিলাকে জোৰ কৰাৰ কাৰণে অলপ খেলিলো। খেলিলে? কি যোৱা? আপুনি ইমান ভয় ভয়কে কিয় কৈছে? তাৰমানে তুমি বেয়া পোৱা নাই? সকলো খেলেইতো যোৱা, জিকিলে লাভ আৰু হাৰিলে লোকচান। যদি জুৱা খেলাটো বেয়া তেনেহলে যুধিষ্ঠিৰো বেয়া, তেওঁকতো আমি ধৰ্মৰাজ বুলি কওঁ। কিমান হাৰিলে?
2 লাখ। দুই লাখ টকাহে হাৰি একেবাৰতে 10 লাখ টকাটো হাৰিব লাগিছিল। বেছি হ'ল নেকি? একো নাই দিয়ক, আৰু 8 লাখমান আছে নহয়, বাদ দিয়ক। মই বেয়া পালে নেকি? ইমান ভয় কিয় কৰিছে? নহয়, মই ধেমালিহে কৰিছিলো। সঁচাই? হেল্ল', কি ঠিক আছে? কথাটো জনোৱাৰ বাবে ধন্যবাদ। মই একো ধৰিব পৰা নাই কস্তুৰী। তেজস ৰাতিপুৱা আহি ঘৰ সোমাইছেহি, মই সোধাও নাই, সুধিবলৈ ভয়ো লাগে, কি জানিবা খং কৰি দিয়ে। মই কি কৰোঁ কচোন? এফালে মা আৰু আনফালে তেজস, কাৰ পক্ষ লওঁ? জীবনলে জীবন।